Hello friends, আজি হৈছে 5 জুন মানে বিশ্ব পৰিবেশ দিবস সো বন্ধু সকল গছ থাকিলেহে মানুহ জীয়াই থাকিব সো সকলোৱে গছপুলি ৰুব লাগে আজি দিনটো বুলি নহয় প্ৰত্যেক দিনে আপোনালোকে গছপুলি ৰুওক যদি আপোনালোকে গছপুলি নৰুয়ে তেতিয়ালে আপোনালোকে গছ কটাৰ অধিকাৰো নাই সো মানুহ হিচাপে দায়িত্ব যে প্ৰত্যেকজন মানুহে গছপুলি ৰুব লাগে সো মই গছপুলি এখন ৰেডি কৰি থৈছো মধুৰী আমাৰ গছপুলি এখন আৰু হেই পুলিখন লৈ আমাৰ ঘৰৰ ওচৰৰে থকা এলপি স্কুলত ৰুই দিম বুলি ভাবিছো সো বন্ধুসকল আপোনালোক সকলোৱে ৰুওক আজিৰ দিনটো বুলি নহয় সদায় ৰুব লাগে পৰিবেশ বচাব লাগিব এ আমাৰ দায়িত্ব কৰ্তব্য সো বন্ধুসকল আপোনালোকে কেৱল গছপুলি ৰুলেও নহ'ব এই গছপুলিৰ সম্পূৰ্ণ প্ৰতিপালন কৰাৰ দায়িত্বও নিজে ল'ব লাগিব সো চাই লওঁ এই পুলিখন মই বচাব পাৰিম নে নাই আৰু এইখনেই হৈছে মই পঢ়া প্ৰাথমিক বিদ্যালয় আৰু বিদ্যালয়খনৰ নাম হৈছে 2 নং দিগলিপথাৰ প্ৰাথমিক বিদ্যালয় আৰু এইখন বিদ্যালয়ত মোৰ কৈশৱৰ বহু স্মৃতিবোৰ বিজড়িত হৈ আছে মধুৰী আমাৰ পুলিখন এই ঠাইতে ৰুম আৰু এই পুলিখন ৰুবৰ বাবে মোক সহায় কৰি আছে আমাৰ লগৰীয়া হয় আৰু এইখন স্কুলৰ ষ্টুডেণ্ট এইসকল সকলোৱে সহযোগ কৰি আছে আৰু ইয়াত ৰুম এই পুলিখন আৰু এয়া ফাইনেলি আমি গছপুলি ৰুইছোঁ এইখিনি ঠাইতে ৰুই দিছোঁ আৰু ইফালেও চলি আছে গছপুলি ৰুবৰ বাবে প্ৰস্তুতি এয়া চাওক আৰু এইখন এল পি স্কুল আমাৰ বিমল ভাইয়ে পাৰিজাত ফুলৰ গছটো ৰুই আছে এইখিনিতে আৰু যতনো কৰি আছে আৰু গছপুলি এটা গৰু ছাগলীৰ পৰা বচাবলৈ হ'লে গছপুলিৰ চাৰিওফালে জেউৰা দিবই লাগিব বিমল ভাইয়ে তাৰে প্ৰস্তুতি চলাই আছে আৰু গছপুলি ৰুই মেলি বন্ধুসকল ঘৰলৈ ঘূৰি আহিছোঁ চ' বেছিকৈ নেদেখুৱালোঁ কাৰণ গছপুলি ৰোৱা বিষয়টোৱে মেইন তাত আৰু বেলেগ বিষয় বেছিকৈ দেখুৱাই সময় অপচয় কৰোৱা নাই আপোনালোকৰ চ' বন্ধুসকল এতিয়া মই মোৰ বাৰীতে ৰুম কেইটামান গছপুলি আৰু এইখনে আম গছৰ পুলি আৰু এই পুলিখন ইয়াত ৰেডি কৰি থৈছোঁ আৰু এই পুলিখন মই অলপ আগত লৈ এখন নিৰ্দিষ্ট ঠাইত ৰুম ভালকৈ ৰুম আৰু সেই পুলিৰ প্ৰতিপালনৰ দায়িত্বও মই সম্পূৰ্ণকৈ ল'ম চ' বন্ধুসকল কোন ঠাইত ৰুম বিচাৰি আছোঁ এয়া চাওক আমাৰ নেমু গছ ৰুইছোঁ বাৰীত চাৰিওফালে কেৱল নেমু আৰু তামোল পাণ এইদৰে ভৰ্তি কৰি ৰাখিছোঁ এই পুলিটো এইখিনি ঠাইতে ৰুম এতিয়া পুলি ৰুবৰ বাবে গাঁত খান্দি ৰেডি কৰিছোঁ এতিয়া অকণমান শুকান গোবৰ লৈ আহোঁ আৰু পানী দিব নালাগে কাৰণ এইকেইদিন আমাৰ পিনে বৰষুণ দি আছে চ' বন্ধুসকল এয়া শুকান গোবৰ লৈ আহিলোঁ এতিয়া এই শুকান গোবৰটো ইয়াত দিম মানে মই বাৰীত অকলে আছোঁ কাৰণে কেমেৰা ধৰিবলৈ অকণমান অসুবিধা হৈ আছে হ'লেও আপোনালোকক অলপ চলপ যি পাৰোঁ দেখাই আছোঁ দেখাবলৈ যত্ন কৰি আছোঁ চ' ইয়াত শুকান গোবৰ দি দিলোঁ এতিয়া এই পুলিখন ইয়াত ৰুই ল'ম আৰু এয়া পুলি চুলি ৰুই মেলি হৈ গ'ল চ' বন্ধুসকল আপোনালোকে ভুলকৈ নুবুজিব এয়া মোৰ সজাগ আৰু সচেতন কৰাৰ এক সৰু প্ৰয়াস চ' আপোনালোকক দেখুৱাইছোঁ চ' আপোনালোকেও এইদৰে সকলোৱে গছপুলি ৰুৱক প্ৰকৃতিক সুৰক্ষা কৰাৰ দায়িত্ব আমাৰে চ' বন্ধুসকল আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ জয় অসম